নমস্কাৰ টাইম এটলৈ স্বাগতম। মুখ্যমন্ত্ৰী নিৰ্দেশৰ পাছত এটা ৰাজ্যজুৰি তীব্ৰতৰ হৈছে হুটখুৰ বিৰোধী অভিযান। এটাৰ পাছত আনটো হুটখুৰ পৰিছে এটা আৰক্ষীৰ জালত। কালি নিশা নাৰায়ণপুৰ আৰক্ষীৰ থানাই অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে সাতটাকৈ হুটখুৰক। লৈ আহিছোঁ সবিশেষ। নাৰায়ণপুৰত হুটখুৰৰ বিৰুদ্ধে আৰক্ষীৰ তীব্ৰ অভিযান। অভিযানত আটক সাতটাকৈ হুটখুৰ। সাতটাকৈ হুটখুৰ এবাৰ জালত পৰিছে নাৰায়ণপুৰ আৰক্ষীৰ। নাৰায়ণপুৰ থানাৰ অন্তৰ্গত কেইবাটাও স্থানত চলাইছিল অভিযান। ৰাইজৰ অভিযোগৰ পাছতে এতিয়া বহু স্থানত অভিযান চলাইছে আৰু আটক হৈছে লোচন পাঠক, বুদ্ধেশ্বৰ মুদৈ উৰফে টুটু, শ্যাম শইকীয়া উৰফে প্ৰভাত আৰু ৰাজু ভূঞাকো আটক কৰিছে আৰক্ষীয়ে। ধলপুৰ আৰক্ষী চাকৰিৰ অন্তৰ্গত বৰকাঠনি গাঁৱৰ দীপক কাকতিও পৰিছে আৰক্ষীৰ জালত। বনপুৰৈ লতাবাৰীৰ কুশেশ্বৰ হাজৰিকাক আটক কৰিছে। আনহাতে শিমলুগুৰি আৰক্ষী চাকৰিৰ অন্তৰ্গত ৰত্নেশ্বৰ শইকীয়াকো আটক কৰিছে আৰক্ষীয়ে। ইতিমধ্যে আটাইকেইটা হুটখুৰক হুটপোচ অব্যাহত ৰাখিছে নাৰায়ণপুৰ আৰক্ষীয়ে। এই মুহূৰ্তত জনাইছো হুটখুৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ হৈছে ৰাজ্যজুৰি। মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশৰ পাছত এবাৰ নাৰায়ণপুৰতো হুটখুৰৰ বিৰুদ্ধে আৰক্ষীয়ে চলাই অভিযান আৰু আৰক্ষীৰ জালত পৰিছে সাতটাকৈ হুটখুৰ। লোচন পাঠক, বুধেশ্বৰ মুদৈ উৰফে টুটু, শ্যাম শইকীয়া উৰফে প্ৰভাত আৰু ৰাজু ভূঞাক আটক কৰিছে নাৰায়ণপুৰ আৰক্ষীয়ে। কালি নিশা অভিযান চলাই এইসকল হুটখুৰক আটক কৰিছে দয়া নাই ক্ষমা নাই নীতিৰে এতিয়া অসম আৰক্ষীয়ে তীব্ৰতৰ কৰি তুলিছে হুটখুৰ বিৰোধী অভিযান। কালিৰ দিনটোত হোজাই ডবকাদী অঞ্চলৰ বিভিন্ন কলিয়াবৰাদী অঞ্চলৰ বিভিন্ন স্থানত হুটখুৰ গ্ৰেপ্তাৰ হোৱাৰ পাছত এবাৰ খবৰ আহিছে নাৰায়ণপুৰৰ পৰা। নাৰায়ণপুৰ আৰক্ষীৰ জালত পৰিছে সাতটাকৈ হুটখুৰ। কেইবাটাও স্থানত নিশা অভিযান চলাই নাৰায়ণপুৰ আৰক্ষীয়ে আৰু ধলপুৰ আৰক্ষী চকীৰ অন্তৰ্গত আৰু শিমলুগুৰি আৰক্ষী চকীৰ অন্তৰ্গত কেইবা স্থানতো অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে মুঠ সাতটাকৈ হুটখুৰক। ৰাজ্যজুৰি তীব্ৰতৰ হৈছে এটা হুটখুৰ বিৰোধী অভিযান। এতিয়া আৰক্ষীৰ জালত পৰিছে ইটোৰ পাছত আনটো হুটখুৰ। এতিয়া থানাই থানাই হুটখুৰৰ ভিৰ বুলি ক'ব লাগিব। এক প্ৰকাৰৰ গাড়ীয়ে গাড়ীয়ে এতিয়া থানালৈ হুটখুৰ আনিছে আৰক্ষীয়ে। এইবাৰ নাৰায়ণপুৰ আৰক্ষীৰ জালত পৰিছে সাতটাকৈ হুটখুৰ। নাৰায়ণপুৰৰ বিভিন্ন স্থানত ৰাইজৰ অভিযোগৰ ভিত্তিত আৰক্ষী অভিযান চলাই আৰু সাতটাকৈ হুটখুৰক জালত পেলাবলৈ সক্ষম হৈছে এতিয়া নাৰায়ণপুৰ আৰক্ষীয়ে। আনহাতে বিভিন্ন স্থানত হুটখুৰ অভিযান চলোৱাৰ খবৰ পাই নিশাই ঘৰ এৰি পলায়ন কৰিছে বহু হুটখুৰে। তাৰ পাছতো আৰক্ষীয়ে তীব্ৰতৰভাৱে চলাই আছে অভিযান আৰু এইবাৰ নাৰায়ণপুৰত সাতটাকৈ হুটখুৰক আটক কৰিছে আৰক্ষীয়ে। আপোনালোকে দৃশ্যাংক দেখিবলৈ পাইছে লোচন পাঠক, বুধেশ্বৰ মুদৈ উৰফে টুটু, শ্যাম শইকীয়া উৰফে প্ৰভাত আৰু ৰাজু ভূঞাক আটক কৰিছে। আনহাতে ধলপুৰ আৰক্ষী চাকৰিৰ অন্তৰ্গত দীপক কাকতি আৰু লতাবাৰীৰ কুশেশ্বৰ হাজৰিকাও পৰিছে আৰক্ষীৰ জালত। এইসকল হুটখুৰ এতিয়া নাৰায়ণপুৰ থানাৰ আলহী হ'ব লগা হৈছে। নিশাই অভিযান চলাই আটক কৰিছে ইটোৰ পাছত আনটো হুটখুৰ। জিলাই জিলাই এতিয়া আৰক্ষী অধীক্ষকৰ নেতৃত্বত প্ৰতিখন থানাই এতিয়া প্ৰতিটো অঞ্চলত হুটখুৰ বিচাৰি অভিযান আৰম্ভ কৰিছে। হাতত তালিকা লৈ এতিয়া প্ৰান্তে প্ৰান্তে আৰক্ষীৰ দল ঘূৰিছে হুটখুৰক বিচাৰি। আৰু যিসকল হুটখুৰ আছে তেওঁলোকৰ নাম ঠিকনা আপুনিও প্ৰেৰণ কৰিব পাৰে আপোনাৰ স্থানীয় আৰক্ষীক। হুটখুৰ বিৰোধী অভিযান এতিয়া অধিক তীব্ৰতৰ হৈছে। মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশৰ পাছতে এতিয়া ইটোৰ পাছত আনটো হুটখুৰ পৰিছে আৰক্ষীৰ জালত। এইবাৰ নাৰায়ণপুৰ আৰক্ষীয়ে ধৰিবলৈ সক্ষম হৈছে সাতটাকৈ হুটখুৰক। কালি দিনটোত গোলকগঞ্জ হোজাই কলিয়াবাৰী অঞ্চলত হুটখুৰ আটক হোৱাৰ পাছত এইবাৰ খবৰ আহিছে লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ পৰা সাতটাকৈ হুটখুৰক আটক কৰিছে আৰক্ষীয়ে। বিভিন্ন স্থানত অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে সাতটাকৈ হুটখুৰ। এই সৰ্ববৃহৎ অভিযান বুলি ক'ব লাগিব মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশৰ পাছতে এতিয়া ৰাজ্যজুৰি এক সৰ্ববৃহৎ অভিযান চলিছে হুটখুৰৰ বিৰুদ্ধে আৰু বহু ঠাইত বহু হুটখুৰ এতিয়া আৰক্ষীৰ জালত পৰিছে। আৰক্ষীৰ থানাসমূহ এতিয়া হুটখুৰে ভৰি পৰিছে। ইয়াৰ দৃশ্য হৈছে নাৰায়ণপুৰ আৰু নাৰায়ণপুৰ শিমলুগুৰি আৰক্ষী চকীৰ অন্তৰ্গত আৰু ধলপুৰ আৰক্ষী চকীৰ অন্তৰ্গত কেইবাটাও স্থানত কালি নিশা হুটখুৰ বিৰুদ্ধে অভিযান চলাই আৰু গ্ৰেপ্তাৰ আটক কৰিছে মুঠ সাতটাকৈ হুটখুৰক। জিলাই জিলাই অব্যাহত আছে হুটখুৰ বিৰোধী অভিযান। এটা হুটখুৰে ভৰি পৰিছে ৰাজ্যৰ আৰক্ষী থানাসমূহ। ইয়াৰ হৈছে ধলপুৰ আৰক্ষী থানা, শিমলুগুৰি আৰক্ষী চকী আৰু নাৰায়ণপুৰ আৰক্ষী চকী। নাৰায়ণপুৰ আৰক্ষীয়ে এতিয়া অভিযান চলাই সাতটাকৈ হুটখুৰক আটক কৰিবলৈ সক্ষম হৈছে। হুটখুৰ বিৰোধী সৰ্ববৃহৎ অভিযান চলি আছে এতিয়া ৰাজ্যখনৰ। মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশৰ পাছতেই হুটখুৰৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী। আপোনাৰ অঞ্চলত যদি হুটখুৰ আছে তেনে হুটখুৰৰ বিৰুদ্ধে আপুনিও অভিযোগ দাখিল কৰক আপোনাৰ স্থানীয় আৰক্ষীক। এইসমূহ হুটখুৰক আটক কৰাৰ লগতে বহুত ধন সোণ আৰু আপত্তিজনক তথ্য
লাভ কৰিছে আৰক্ষী আৰু যি ঘৰ হুটখুৰ এটা পলাই আছে তেওঁলোকক আত্মসমৰ্পণ কৰিবলৈ আহ্বান জনাইছে অসম আৰক্ষী তৰফৰ পৰা জি আৰু হেল্পলাইন নম্বৰ মুকলি কৰিছে ইতিমধ্যে আৰক্ষী ফালৰ পৰা আপোনাৰ অঞ্চলত যদি হুটখুৰ আছে তেনেহলে আপুনি খবৰ দিয়ক আপোনাৰ স্থানীয় আৰক্ষী আৰু যি সকল হুটখুৰ আছে তেওঁলোকক শীঘ্ৰেই আত্মসমৰ্পণ কৰিবলৈ জনোৱা হৈছে অন্যথা আৰু অধিক কঠোৰ হ'ব অসম আৰক্ষী এবাৰ সুদলৈ ধন্দী ধৰা পৰিছে বুধেশ্বৰ লোচন শ্যাম শইকীয়া দীপক ৰাজু আৰক্ষীয়ে বিচাৰি বিচাৰি আটাইকেইজনক ধৰিছে নাৰায়ণপুৰ আৰক্ষীৰ জালত পৰিছে এইকেইটা হুটখুৰ আৰু ইতিমধ্যে নাৰায়ণপুৰ আৰক্ষীৰ আলহী হ'ব লগা হৈছে এইকেইটা হুটখুৰ আৰু অধিক তথ্যৰ বাবে সোধপোছ অব্যাহত ৰাখিছে স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত নাৰায়ণপুৰ আৰক্ষীয়ে কালি নিশা অভিযান চলাই বিভিন্ন স্থানৰ পৰা আটক কৰিছে মুঠ 7টাকৈ হুটখুৰ হুটখুৰৰ বিৰুদ্ধে অসম আৰক্ষীয়ে চলাই আছে সৰ্ববৃহৎ অভিযান ৰাজ্যৰ বিভিন্ন প্ৰান্তত কালি নিশা অভিযান চলাইছে আৰু এই দৃশ্য হৈছে লখিমপুৰ জিলাৰ নাৰায়ণপুৰ আৰক্ষী থানাৰ অন্তৰ্গত কেইবাটাও অঞ্চলত আৰক্ষীয়ে অভিযান চলাই 7টাকৈ হুটখুৰ জালত পেলাইছে আৰু বৰ্তমান অধিক তথ্যৰ বাবে সোধপোছ অব্যাহত ৰাখিছে এইকেইটা হুটখুৰক নাৰায়ণপুৰৰ হুটখুৰৰ বিৰুদ্ধে আৰক্ষী অভিযান চলাইছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ নাৰায়ণপুৰতো যোৱা নিশা আৰক্ষী অভিযান চলাই আটক কৰিছে 7টাকৈ হুটখুৰ নাৰায়ণপুৰ আৰক্ষী থানাৰ অন্তৰ্গত কেইবাটাও স্থানত নিশা অভিযান চলাইছিল আৰক্ষীয়ে আৰু আটাইকেইজনকে বৰ্তমান আৰক্ষীয়ে সোধপোছ অব্যাহত ৰাখিছে নাৰায়ণপুৰৰ সমান্তৰালকৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে হুটখুৰ বিৰুদ্ধে অভিযান আপোনাৰ অঞ্চলত যদি হুটখুৰ আছে তেন্তে আপুনি হুটখুৰৰ নাম ঠিকনা আৰু ফটো প্ৰেৰণ কৰক আপোনাৰ স্থানীয় আৰক্ষী থানালৈ আপোনাৰ অভিযোগৰ ভিত্তিতে হুটখুৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশৰ পাছত এতিয়া কঠোৰ হৈছে অসম আৰক্ষী জালত পৰিছে ইটোৰ পাছত আনটো হুটখুৰ দৃশ্য হৈছে লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ 7টাকৈ হুটখুৰ